আসসালামু আলাইকুম। দেহ বা দেহৰ বাহিৰত যোনে যিটো স্থানৰ পৰা মোৰ ভিডিঅ'টো চাই আছে আপোনাক মোৰ চেনেলৰ পৰা অসংখ্য ধন্যবাদ জনাইছোঁ। বন্ধুসকল, আজি মই ভিডিঅ'টোত কথা পাতিম যে পুখুৰী বা বায়ুফ্লকত আপুনি উন্নত জাতৰ পোনা ক'ত পাব আৰু কোনটো পোনা পুহিলে আপুনি লাভৱান হ'ব পাৰিব, সেই বিষয়ে এই ভিডিঅ'টোৰ মাধ্যমত দুই চাৰি কথা আপোনালোকক কম আৰু ভিডিঅ'টো দেখুৱাম। চ' আপোনালোকে ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাই থাকক। বন্ধুসকল, আপোনালোক যদি বেকাৰ বহি আছে তেনেহ'লে বেকাৰ বহি নাথাকি এইধৰণে মীন পালন কৰক, কম জেগাতে আপোনালোকে মীন পালন কৰিব পাৰিব। বন্ধুসকল, আমাৰ ইয়াত উন্নত জাতৰ পোনা আছে, যিটো পোনা পুহিলে আপোনালোকে কম সময়তে ভালেখিনি টকা ইনকাম কৰিব পাৰিব। এয়া বন্ধুসকল যিবিলাক পোনা দেখি আছে এইবিলাক বেটনামী কৈ বুলি কয়, এইবিলাক পোনা আপোনালোকে পুহিব পাৰে, এইবিলাক পোনা কম সময়তে বজাৰযোগ্য হৈ যায়। চ' আপোনালোকে যদি এই ধৰণৰ পোনা পোহে তেনেহ'লে ভালেখিনি টকা আপোনালোকে ইনকাম কৰিব পাৰিব। বন্ধুসকল, এনেই লকডাউনত ঘৰত বহি থকাতকৈ আপোনালোকে এই ধৰণৰ সৰু সুৰা বিজনেছ ষ্টাৰ্ট কৰক। বন্ধুসকল, এইবিলাক বেদনামীকৈ আপোনালোকে পুখুৰী বা বায়ুফ্লক এইবিলাকত ৰাখি আপোনাৰ মাৰ্কেটৰ যোগ্য কৰিব পাৰিব। বন্ধুসকল, এইবিলাক আপোনাৰ অৰিজিনেল বেদনামীকৈ এইটো কৈ লৈ আপুনি যদি পোহে আপোনাৰ যিটো মাছৰ গ্ৰ'থ আছে বহুত ভাল হ'ব, আপুনি লছৰ সন্মুখীন নহয়। আমাৰ ইয়াত অৰিজিনেল বেদনামী কৈ থাকে আৰু এইবিলাক বাহিৰৰ প্ৰডাকশ্যন, আমাৰ ইণ্ডিয়াৰ নহয়, বাংলাদেশৰ প্ৰডাকশ্যন। চ' আপোনালোকে যদি পোহে এইবিলাক আমাৰ লগত যোগাযোগ কৰিব পাৰে, কাৰণ মীন পালন পশুপালন এইবিলাকত যদি লাভৱান হ'ব খোজে প্ৰথম কথাটোৱে হৈছে আপোনালোকে উন্নত জাতৰ পোনা বা পোৱালি এইটো আপোনাৰ চিলেকশ্যন কৰা। উন্নত জাতৰ পোনা যদি আপুনি চিলেকশ্যন নকৰে তেনেহ'লে আপুনি এই বিজনেছত ইমান লাভৱান হ'ব নোৱাৰিব। চ' আপোনালোকে উন্নত জাতৰ পোনা চিলেকশ্যন কৰি এইটো বিজনেছ আৰম্ভ কৰক। বন্ধুসকল, শিঙি মাছৰ পোনাও আপোনালোকে চাফা পুখুৰী, বায়ুফ্লক বা কিবা টেংকত আপোনালোকে পুহিব পাৰে, কাৰণ এইবিলাকৰ আপোনাৰ তিনিমাহ চাৰি মাহত বজাৰযোগ্য হৈ যায়। চ' আপোনালোকে যদি পুহিব খোজে শিঙি মাছো ল'ব পাৰে। বন্ধুসকল, এইবিলাক শিঙি মাছ উন্নত জাতৰ, বাহিৰৰ প্ৰডাকশ্যন, চ' আমাৰ ইয়াত এভেইলেবল। যদি আপুনি শিঙি মাছ ল'ব খোজে আমাৰ নাম্বাৰ দি আছে, অতি শীঘ্ৰে যোগাযোগ কৰক, তেনেহ'লে আপুনি এই ধৰণৰ পোনা অতি শীঘ্ৰে পাই যাব। বন্ধুসকল, এয়া চাওক, যদি বহুত সৰু লাগে সেইটোও আছে, যিটো চাইজ কয় আপুনি সেইটো চাইজৰ পোনা আছে, খালি আপুনি বিজনেছটো ষ্টাৰ্ট কৰক। আমাৰ অসমৰ যিবিলাক বেকাৰ ভাই বন্ধুসকল আছে, তোমালোক এইবিলাক কামলৈ আগবাঢ়ি আহি নিজকে স্বাৱলম্বী কৰি তোলা, কাৰণ এইবিলাকৰ দ্বাৰা আমি নিজৰ বেকাৰত্ব অতি সহজে দূৰ কৰিব পাৰিম আৰু ভালেখিনি টকা ইনকাম কৰি নিজৰ লগতে পৰিয়ালক পোহপালন কৰিব পাৰিম। চ' দেৰি নকৰি এইবিলাক কামলৈ আগবাঢ়ি আহা। বন্ধুসকল, আজিৰ ভিডিঅ'টো মই এইখিনিতেই সমাপ্ত কৰিছোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক এটা কৰিব আৰু ভিডিঅ'টো আপোনালোকৰ বেকাৰ ভাই বন্ধুসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব। আৰু মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক, কাৰণ এইটো চেনেলত মই সদায় পশুপালন মীন পালন কেনেকৈ কৰে এইবিলাকৰ লগত জড়িত মই সদায় ভিডিঅ' আপলোড দিবলৈ চেষ্টা কৰোঁ। চ' আপোনালোক যদি কৃষক প্ৰেমী হৈ থাকে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক, তেনেহ'লে সদায় মই যিবিলাক ভিডিঅ' আপলোড দি থাকোঁ আপোনালোকে পাই থাকিব। চ' মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি লওক। বন্ধুসকল, ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ।
Thank you.